লাইন আগবঢ়াইছে অমৃতসর পাওয়ার্ড বাই CHHTEL প্রতিটো ঢলাইৰ প্ৰাণ নিউজ 18 ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এক্সক্লুসিভ সাক্ষাৎকার কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰত আছে মুছলিম লীগৰ ছাপ কংগ্ৰেছৰ উত্তৰাধিকাৰ কৰ আৰু সমাজ অৰ্থনৈতিক জৰীপক লৈ মোদীৰ গুৰুত্বপূৰ্ণ মন্তব্য আজি নিশা 9 বজাত নিউজ 18 অসম নৰ্থইষ্টত সম্প্ৰচাৰ হ'ব মোদীৰ এক্সক্লুসিভ সাক্ষাৎকার আজি অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ বিয়লি গুৱাহাটীৰ ৰাজপথত ৰোডশ্বত অংশগ্ৰহণ কৰিব গুৱাহাটীৰ প্ৰাৰ্থী বিজুলী কালিতা মেধিৰ হৈ চলাব প্ৰচাৰ চাইকেল ফেক্টৰীৰ পৰা লাল গণেশলৈ 2 কিলোমিটাৰলৈ ৰোডশ্বত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ আগমনক লৈ গুৱাহাটীত পথ নিৰ্দেশনাত যান বাহন আৰক্ষীৰ জালুকবাৰী ৰটাৰী পইণ্টৰ পৰা DG MG RKC ৰোড হৈ যাব বাহন ফটাখিল হৈ গড়চুকলৈ যাবলৈ দিয়া হ'ব বাহনসমূহ দিনৰ 12 বজাৰ পৰা নিশা 9 বজালৈ থাকিব এই নিৰ্দেশনা তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে মুখ্যমন্ত্ৰীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ আজি 4খনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে সৰুপেটা আৰু সৰু বৰক্ষেত্ৰীত ফণীভূষণ চৌধুৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ লগতে হাজু আৰু মালিগাঁৱত ভাগ ল'ব বিজুলী কলিতা মেধিৰ হৈ নিৰ্বাচনী সভাত তৃতীয় পৰ্যায়ৰ 4 সমষ্টিৰ 3টা সমষ্টিতে জয়ী হ'ব বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ধুবুৰীত হ'ব 3 কোণীয়া প্ৰতিদ্বন্দ্বিতা কোকৰাঝাৰত নিৰ্বাচনী প্ৰচাৰ অভিযানৰ মাজতে ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিজেপি UPPLৰ মিত্ৰতাৰ বাবে বড়োলেণ্ডত বিৰাজ কৰিছে শান্তি আমেথি আৰু ৰায়বেৰেলীত ৰাহুল গান্ধী আৰু প্ৰিয়ংকাই প্ৰতিদ্বন্দ্বিতা কৰা সন্দৰ্ভত সিদ্ধান্ত ল'ব সভাপতি মল্লিকাৰ্জুন খাৰ্গেই কংগ্ৰেছ নিৰ্বাচন কমিটীৰ বৈঠকত খাৰ্গেক 2 সমষ্টিৰ প্ৰাৰ্থী নিৰ্বাচনৰ দায়িত্ব 2টা সমষ্টিত ৰাহুল প্ৰিয়ংকাই প্ৰতিদ্বন্দ্বিতা কৰাৰ প্ৰবল সম্ভাৱনা তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত ক্ৰমে উত্তপ্ত হৈ পৰিছে ধুবুৰী লোকসভা সমষ্টিৰ নিৰ্বাচনী হাৱা কংগ্ৰেছ AIUDF অগপৰ জোৰদাৰ নিৰ্বাচনী প্ৰচাৰ ধুবুৰীত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইছলামৰ হৈ সাংসদ পবিত্ৰ মাৰ্ঘেৰিতাৰ প্ৰচাৰ অভিযান মুখ্যমন্ত্ৰীয়ে আল্লাৰ নামত মুছলমানৰ ভোট বিচাৰি ফুৰিছে বুলি আক্ৰমণ বদৰুদ্দিন আজমলৰ ধুবুৰীৰ চৰে চৰে বিৰোধী ঐক্য মঞ্চৰ ব্যাপক প্ৰচাৰ সংখ্যালঘু অধ্যুষিত অঞ্চলত ৰকিবুল হুছেইনৰ হৈ ভোট ভিক্ষা অখিল গগৈ এইবাৰ ধুবুৰীত বদৰুদ্দিন আজমলৰ বেলি মাৰ্চ যাব বুলি ঘোষণা অখিল গগৈ গুজৰাট উপকূলত 602 কোটি টকাৰ হেৰইন জব্দ ইণ্ডিয়ান কোষ্ট গাৰ্ড আৰু নাৰ্কটিক্স কণ্ট্ৰল ব্যুৰৰ যৌথ অভিযানত পাকিস্তানৰ জাহাজৰ পৰা জব্দ 86 কিলোগ্ৰাম হেৰইন ঘটনাত জড়িত 14জন পাকিস্তানৰ নাগৰিকক গ্ৰেপ্তাৰ ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ IPLত ছুপাৰ ছানডেৰ 2খন খেলত ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু আৰু চেন্নাই ছুপাৰ কিংছৰ জয়লাভ গুজৰাট লায়নছৰ বিৰুদ্ধে RCBৰ 9 উইকেটত জয়লাভ CSKৰ হাতত 78 ৰাণত পৰাস্ত ছানৰাইজাৰ্ছ হায়দৰাবাদ নমস্কাৰ সুপ্ৰভাত আপুনি চাই আছে নিউজ 18 অসম নৰ্থ ইষ্ট এয়া গুড মৰ্ণিং 18 মই জয়ন্ত মাধৱ গোস্বামী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এক্সক্লুচিভ সাক্ষাৎকাৰ নিউজ 18ৰ গ্ৰুপ এডিটৰ ইন চিফ ৰাহুল যোশীৰ সৈতে প্ৰধানমন্ত্ৰী মোদীৰ সাক্ষাৎকাৰ সাক্ষাৎকাৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰকাশ কৰে বহু গুৰুত্বপূৰ্ণ তথ্য বিভিন্ন বিষয়ত মোদীয়ে মুকলিকৈ ব্যক্ত কৰে নিজৰ মত নীতিদীৰ্ঘ সাক্ষাৎকাৰত কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰক কঠোৰ সমালোচনা মোদীৰ কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰত আছে মুছলিম লীগৰ ছাপ সাক্ষাৎকাৰত এই গুৰুতৰ অভিযোগ উত্থাপন কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সাক্ষাৎকাৰত কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰক লৈ কি ক'লে প্ৰধানমন্ত্ৰী মোদীয়ে চাওঁ আহক আপনে জো হে ৰাজস্থান মে এক ৰেলী মে এক কংগ্ৰেছ পৰ কংগ্ৰেছ কে মেনিফেষ্টো পৰ এক ডাইৰেক্ট অটেক কিয়া আপনে ইয়ে তক কহা কি ইনকা এক স্কীম হে জিছে কি ইয়ে ৱেলথ ডিষ্ট্ৰিবিউট কৰনা চাহতে হে ये पता लगाना चाहते हैं किसके पास कितनी जमा पूंजी है किसके पास कितना पैसा है किसके पास कितना सोना है सिल्वर है चांदी है और उसको वो मुसलमानों में और घुसपैठियों में बांट देना चाहते हैं क्या ये थ्रेट इतना रियल है क्या आपको ऐसा दिखता है कांग्रेस का जहां तक मैनिफेस्टो है कोई मुझे बताए
क्या चुनाव के अंदर पॉलिटिकल पार्टियों के मैनिफेस्टो ये कोई शोपीस के लिए होते हैं क्या? सचमुच में तो मीडिया का काम है कि हर एक पॉलिटिकल पार्टी के मैनिफेस्टो की बारीकी से जांच पड़ताल करे। मैं इंतजार कर रहा था कि मीडिया करे। पहले दिन मैंने एक कमेंट तो कर दिया था जी, मैं कोई आज कर नहीं रहा जी, कि भाई मुझे मैनिफेस्टो देख करके लगता है कि इस पर पूरी तरह मुस्लिम लीग की छाप है। तो मुझे लगा कि मीडिया चौंक जाएगा, जो एनालिसिस करने वाले चौंक जाएंगे, लेकिन पता नहीं अब उनकी व्यस्तता कुछ और है। मैनिफेस्टो में उनकी तरफ से जो परोसा गया उतने ही गुड़ी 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 उछालते रहे। फिर मुझे लगता भी ये तो इकोसिस्टम का बड़ा मिलीभगत लगता है। अब मुझे सच्चाई लेकर जाना पड़ेगा। मैंने काफी 10 दिन इंतजार किया कि देश इस मैनिफेस्टो में जो बुराइयां हैं उसको कोई न कोई क्योंकि निष्पक्ष तरीके से आता है तो अच्छा है। आखिरकार मुझे मजबूरन ये सच्चाइयां लेकर के आनी पड़ी। आप देखिए साहब, अब उनके एक महाशय ने अमेरिका में इंटरव्यू दे दिया जी, इनहेरिटेंस टैक्स, तो इनहेरिटेंस टैक्स की बात ले आए, 55% टैक्स आपकी प्रॉपर्टी। अब मैं विकास और विरासत की बात कर रहा हूँ, ये विरासत को लूटने की बात करते हैं, तो मैं और वेल्थ रिडिस्ट्रीब्यूशन की बात करते हैं, और उनके आज तक का इतिहास है वो करेंगे क्या? तो फिर मेरी जिम्मेवारी, इट्स अ मेरी रिस्पॉन्सिबिलिटी है कि मैं देशवासियों को बताऊं कि भाई ये इस दिशा में ले जा रहे हैं। अब आप तय कीजिए, जाना न जाना जनता जनार्दन का हक है, लेकिन मेरा दायित्व बनता है कि तथ्य व आधार पर, तर्क के आधार पर, उनकी हकीकतों के आधार पर मुझे बताना चाहिए, वो मैं बता रहा हूँ। 2006 का एक वीडियो जो वायरल हो रहा है जिसमें मनमोहन सिंह जी ने कहा है कि गरीब मुसलमानों का पहला अधिकार रिसोर्सेज पर है, ये उन्होंने साफ कहा है। आपने उसको मैनिफेस्टो में भी ये बात पॉइंट आउट की है कि ओबीसी रिजर्वेशन का जो है पार्ट लेकर वो मुसलमानों को दे देना चाहेंगे, और 2004 से 2014 के बीच में उन्होंने 4-5 बार ऐसा करने की कोशिश की भी है। अरे भाई, ये तो बड़ा इंटरेस्टिंग सवाल आपने पूछा है, जरा मेरा जवाब लंबा हो जाएगा लेकिन देश के लिए मुझे बताना पड़ेगा। बताइए, आप कांग्रेस का इतिहास देख लीजिए, 90 के दशक से ये मांग उठी है देश में। समाज का एक बहुत बड़ा तबका है जिसको लगता था कि हमारे लिए कुछ होना चाहिए, उसके लिए आंदोलन हुए हैं। 90 से पहले कांग्रेस ने पूरी तरह इस बात को खारिज कर दिया, उसका विरोध किया, उसको दबाने की कोशिश की है, यानी 90 के पहले का उनका दशक है। फिर उनको जितनी भी कमीशन बने, जितनी कमेटियां बनाई, उसके भी रिपोर्ट्स ओबीसी के विचार के पक्ष में आने लगे। अब उनके सिफारिशों को भी वो नकारते रहे, रिजेक्ट करते रहे, दबाते रहे। 90 के दशक में उनको लगा कि भी अब इसको जरा उनकी वोट बैंक की राजनीति के अनुसार उसको टन दिया जाए। उन्होंने पहला पाप किया 90 के दशक में, कर्नाटका में उन्होंने धर्म के आधार पर, आपको याद होगा, कर्नाटक में उन्होंने धर्म के आधार पर मुसलमानों को ओबीसी घोषित कर दिया। यानी देश बनता है कि ऐसे समय देश को वो एजुकेट करें, सही चीजें बताएं। और प्रधानमंत्री नरेंद्र मोदी आज संपूर्ण साक्षात्कार आपनलोके साबले पाबो निखा 9 बजात न्यूज 18 অসম নর্থ ইষ্টত। ইফালে আজি মহানগরীলৈ আহিব কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ। আজি গুৱাহাটীত কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহৰ মেগা ৰোড শ্ব,
গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। চাইকেল ফেক্টৰীৰ পৰা লাল গণেশলৈ ৰোড শ্বত অংশগ্ৰহণ কৰি প্ৰচাৰ চলাব অমিত শ্বাহে। নিৰ্বাচনী প্ৰচাৰৰ বাবে আজি বিয়লি 3:30 বজাত গুৱাহাটীত উপস্থিত হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী। বৰঝাৰ বিমানবন্দৰৰ পৰা অমিত শ্বাহ পোনে পোনে যাব আমিনগাঁও গেষ্ট হাউচলৈ। 4:45 বজাত গেষ্ট হাউচৰ পৰা আহিব চাইকেল ফেক্টৰীলৈ। সন্ধিয়া 5 বজাত চাইকেল ফেক্টৰীৰ পৰা লাল গণেশলৈ ৰোড শ্বত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। ৰোড শ্বৰ মাজতে 10খন অস্থায়ী মঞ্চত অসমৰ বিভিন্ন বাৰীৰহণীয়া নৃত্য গীতেৰে বিভিন্ন শিল্পীৰ দলে আদৰণি জনাব অমিত শ্বাহক। সন্ধিয়া 6 বজাত ৰোড শ্ব সামৰি আজি নিশাটো গুৱাহাটীতে কটাব গৃহমন্ত্ৰীগৰাকীয়ে। ইপিনে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ ৰোড শ্বক লৈ মহানগৰীত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। মহানগৰীত জাৰি কৰিছে নতুন পথ নিৰ্দেশনা। আজি 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বন্ধ থাকিব সামগ্ৰী কঢ়িওৱা বাহনৰ চলাচল। DG, MG, RKC ৰোডত বন্ধ থাকিব মালবাহী বাহনৰ চলাচল। সামগ্ৰী কঢ়িওৱা বাহনৰ চলাচল বন্ধ ৰখা হৈছে BK কাকতি ৰোডতো। আটাইকেইটা পথত ধীৰ গতিত বাহনতো চলাচলত নিষেধাজ্ঞা। দিনৰ 12 বজাৰ পৰা নিশা 9 বজালৈ বাহাল থাকিব নিৰ্দেশনা। দিনৰ 1 বজাৰ পৰা বিমানবন্দৰৰ পৰা চলাচল কৰিব পাৰিব চিটি বাছ। 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ হৈ মাছখোৱালৈ চলাচল কৰিব পাৰিব চিটি বাছ। তৃতীয় পৰ্যায়ৰ ভোটযুদ্ধ অহা 7 মে'ত অনুষ্ঠিত হ'ব। অসমৰ 4টা সমষ্টিত শেষ পৰ্যায়ৰ ভোটযুদ্ধ, য'ত আছে গুৱাহাটী, কোকৰাঝাৰ, ধুবুৰী আৰু বৰপেটা। এই 4টা সমষ্টিত হ'ব ভোটযুদ্ধ। আৰু গুৱাহাটীৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ নিৰ্বাচনী ৰণসিংহা বজাবলৈ আজি বিয়লি 3 বজাত উপস্থিত হ'ব গুৱাহাটীত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। অমিত শ্বাহক আদৰিবলৈ প্ৰস্তুতি এতিয়া তুংগত। তৃতীয় পৰ্যায়ত যি আমাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব তাত আমাৰ গুৱাহাটী লোকসভা সমষ্টিৰে পৰিছে আৰু আমাৰ গৃহমন্ত্ৰী, আমাৰ সকলোৰে শ্ৰদ্ধাৰ আমাৰ অমিত শ্বাহ ডাঙৰীয়া, তেখেতে গুৱাহাটীত ৰোড শ্ব' কৰিব আমাৰ চাইকেল ফেক্টৰীৰ পৰা লাল গণেশলৈকে প্ৰায় 2 কিলোমিটাৰতকৈ অধিক। তো নিশ্চয়কৈ ইয়াতে আমাৰ সকলো ৰাইজে তেখেতক আদৰণি জনাইছে। আমিও গুৱাহাটীবাসী ৰাইজৰ হৈ আমি তেখেতক আদৰণি জনাইছোঁ। তো নিশ্চয়কৈ তেখেতে গৃহমন্ত্ৰী হিচাপে আহি বহুখিনি কাম আমাৰ কৰিছে অসমত আৰু আগন্তুক দিনতো তেখেতে এনেধৰণৰ কাম কৰিব বুলি মই আশা কৰিছোঁ আৰু আজি তেওঁ অসমলৈ আহিব তেখেতক আমি আদৰণি জনাইছোঁ। আজি গুৱাহাটীলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীক আদৰিবলৈ শাসকীয় দলটোত এতিয়া ভীষণ ব্যস্ততা। চাইকেল ফেক্টৰীৰ পৰা লাল গণেশলৈ 2 কিলোমিটাৰ জোৰা এই ৰোড শ্বত অংশগ্ৰহণ কৰি কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে আজি প্ৰচাৰ অভিযানত নামিব গুৱাহাটীৰ বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ। ইতিমধ্যে বিজেপিৰ নেতা পালি নেতাসকলে উঠি পৰি লাগিছে, সৰ্বশক্তি প্ৰয়োগ কৰিছে গুৱাহাটী সমষ্টিত বিজেপিৰ প্ৰাৰ্থীগৰাকীক জয়ী কৰাবলৈ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে ভৱিষ্যৎবাণী কৰিছে গুৱাহাটী সমষ্টিক লৈ। 5 লাখ ভোটৰ ব্যৱধানত বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধি জয়ী হ'ব বুলি মুখ্যমন্ত্ৰীৰ ভৱিষ্যৎবাণী। আৰু তাৰ মাজতে আজি কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে চলাব প্ৰচাৰ। আমাৰ সতীৰ্থ সাংবাদিক বীৰিঞ্চি কুমাৰ ডেকাৰ সৈতে আমি সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত। বীৰিঞ্চি, আজি বিয়লি গুৱাহাটীত উপস্থিত হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী, আজি ভ্ৰমণসূচীৰ সবিশেষ পুনৰবাৰ আপোনাৰ পৰা আমি জানিব বিচাৰিম। নিশ্চয় জয়ন্ত, যে আচলতে তৃতীয় পৰ্যায়ৰ যি নিৰ্বাচন, সেই নিৰ্বাচনক লৈ ইতিমধ্যে সকলোৰে প্ৰচাৰ যি তুংগত উঠিছে আৰু তাৰ বাবে আজি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ বিয়লিৰ ভাগত আহি গুৱাহাটীত উপস্থিত হ'ব আৰু তেওঁ বৰঝাৰ বিমানবন্দৰৰ পৰা পোনে পোনে তেওঁ আমিনগাঁৱৰ যি অতিথিশালা আছে সেই অতিথিশালাত যাব আৰু তাৰ পৰা আহি এই লাল গণেশ আৰু চাইকেল ফেক্টৰী যি ৰোড শ্ব' আছে সেই তাত তেওঁ অংশগ্ৰহণ কৰিব আৰু তাৰ বাবে আচলতে এতিয়া ইয়াত সকলোখিনি প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে। এয়া আমি লাল গণেশৰ পৰা দৃশ্য দেখাইছোঁ জয়ন্ত, যে ইয়াত যিকোনো যিসকল লোকে আচলতে সেই ৰেলীত ৰোড শ্ব'ত অংশগ্ৰহণ কৰিব তেওঁলোকে আহি ইয়াত এটা নিৰ্দিষ্ট সীমা আচলতে কৰি দিছে প্ৰশাসনে, যে কোনো লোকে যাতে গৃহমন্ত্ৰীগৰাকীয়ে ৰোড শ্ব' কৰি থকা অৱস্থাত যাতে কোনো ধৰণৰ বাধা বিঘিনি সৃষ্টি কৰিব নোৱাৰে তাৰ বাবে এই ধৰণৰ বেৰিকেড সাজি দিয়া হৈছে, যে সেই স্থানৰ পৰা আচলতে যিসকল লোক আছে অংশগ্ৰহণ কৰা তেওঁলোকে গৃহমন্ত্ৰীগৰাকীক প্ৰত্যক্ষ কৰিব পাৰিব। আৰু দেখা পোৱা গৈছে যে আজি যিহেতু গৃহমন্ত্ৰীগৰাকী বিয়লিৰ ভাগত যিহেতু ইয়াত আহি পদাৰ্পণ কৰিব, তাৰ বাবে
যি যান বাহন শাখা আছে সেই যান বাহন শাখায় পথৰ বহুখিনি আচলতে ৰেষ্ট্ৰিকচন দিছে, যে যি হাইৱে আছে হাইৱেত 12 বজাৰ পৰা নিশা 9 বজালৈকে গধুৰ যান বাহনৰ চলাচল বন্ধ কৰিছে। আৰু লাল গণেশ আৰু চাইকেল ফেক্টৰীৰ যি সংযোগী যিসমূহ পথ আছে সেই পথসমূহতো গধুৰ যান বাহন চলাচলত যথেষ্ট নিষেধাজ্ঞা দিছে। কিন্তু সমান্তৰালভাৱে যিখিনি অতি জৰুৰীকালীন সেৱাৰ বাহন সেই বাহনখিনি কিন্তু একেধৰণে আচলতে চলি থাকিব। সেই সময়ত গৃহমন্ত্ৰীগৰাকীয়ে যি সময়ত চাইকেল ফেক্টৰীৰ পৰা বিজুলী কলিতা মেধিৰ হৈ ৰোড শ্ব' কৰিব সেই সময়ত যাতে এই পথছোৱাত কোনো ধৰণৰ বাধা বিঘিনি সৃষ্টি হ'ব নোৱাৰে, বাহন যিকোনো গধুৰ বাহন আহি যাতে যানজট সৃষ্টি কৰিব তাৰ বাবে এই ধৰণৰ আছে ব্যৱস্থা কৰা হৈছে। আৰু সমান্তৰালভাৱে যিহেতু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ যি তুংগত উঠিছে প্ৰচাৰ, সেই প্ৰচাৰৰ তুংগত আচলতে দেখা পোৱা গৈছে যে বিগত সময়ছোৱাত গুৱাহাটী লোকসভা সমষ্টি বিজেপিৰ দখলত বৰ্তমানেও আছে। গতিকে সেই দখলত থকা সমষ্টিটো যাতে কোনো কাৰণত বিৰোধীয়ে যাতে তাত হস্তগত কৰিব নোৱাৰে তাৰ বাবে আচলতে গৃহমন্ত্ৰীগৰাকীয়ে আজি এই ধৰণৰ ৰোড শ্ব'ত অংশগ্ৰহণ কৰিব। আৰু দেখা পোৱা গৈছে এই সময়ত চাইকেল ফেক্টৰীৰ পৰা লাল গণেশলৈ প্ৰায় 3 কিলোমিটাৰ পথ, এই পথছোৱাত সকলোখিনি বেৰিকেডৰ ব্যৱস্থা কৰিছে প্ৰশাসনে যাতে কোনো লোকে এই স্থানত আহি যাতে গৃহমন্ত্ৰীগৰাকীয়ে যেতিয়া ৰোড শ্ব' কৰি থাকিব কোনো ধৰণৰ যাতে সমস্যাৰ সৃষ্টি কৰিব নোৱাৰে, যিয়ে প্ৰশাসনৰ লোকসকলে তাৰ বাবে যথেষ্ট সতৰ্ক হৈ আছে। দেখা পোৱা গৈছে বাঁহৰ বেৰিকেড বান্ধি দিয়া হৈছে, ঠায়ে ঠায়ে কিছু ষ্টেজ বনাই দিয়া হৈছে, যিসমূহ ষ্টেজত যিয়ে তেওঁলোকৰ দলীয় কৰ্মীসকল থাকিব তেওঁলোকে কিছু নৃত্য অনুষ্ঠান কৰিব বা বিভিন্ন গীত মাতৰ অনুষ্ঠান যিহেতু ৰাখিছে এই সময়ছোৱাত যাতে যিহেতু শ শ লোক ওলাই আহিব গৃহমন্ত্ৰীগৰাকী এই ৰোড শ্ব'ত অংশগ্ৰহণ কৰিবৰ বাবে, সেই সময়ছোৱাত যাতে এই পথছোৱা লাল গণেশৰ পৰা চাইকেল ফেক্টৰী যি সংযোগী এই প্ৰায় 3 কিলোমিটাৰ পথত তেওঁলোকে যি গৃহমন্ত্ৰীগৰাকী যি ৰোড শ্ব' কৰিব সেই তাত যাতে কোনো ধৰণৰ এটা অন্য ধৰণৰ পৰিস্থিতি যাতে সৃষ্টি হ'ব নোৱাৰে তাৰ বাবে সকলোখিনি ব্যৱস্থা যিহেতু প্ৰশাসনে কৰিছে। গতিকে দেখা পোৱা গৈছে বিজুলী কলিতা মেধি হৈ তৃতীয় পৰ্যায়ৰ যিটো নিৰ্বাচন 7 মে'ত অনুষ্ঠিত হ'ব সেই সময়ছোৱাত যাতে সকলো ভোটাৰ ৰাইজক আকৰ্ষণ কৰিব পাৰে তাৰ বাবে আচলতে এই ৰোড শ্ব' যিহেতু কৰি থকা হৈছে। আৰু দেখা পোৱা গৈছে তাৰ বাবে গৃহমন্ত্ৰীগৰাকীৰ এই আহাৰ এই প্ৰাকখনত আচলতে সকলোখিনি ৰাষ্ট্ৰে যান বাহন চলাচলত নিষেধাজ্ঞা দিয়া হৈছে বা কেনেধৰণে সেই ৰোড শ্ব'ত যিসকল লোক ওলাই আহিব সেইসকলে ক'ত ক'ত ৰখি চাব সেই সকলোখিনি নিৰ্ধাৰণ কৰি দিছে জিলা প্ৰশাসনে। গতিকে এই ক্ষেত্ৰত আজি যিহেতু আৰু কিছু সময়ৰ পাছতেই অসমত আহি গুৱাহাটীত আহি যিহেতু গৃহমন্ত্ৰীগৰাকী উপস্থিত হ'ব, প্ৰথমতে তেওঁ আমিনগাঁৱৰ যি তাত যিটো অতিথিশালা আছে সেই ৰাজ্যিক অতিথি তাত সেই অতিথিশালাত গৈ প্ৰথম তেওঁ কিছু সময় জিৰণি ল'ব, হয়তো মুখ্যমন্ত্ৰীগৰাকী বা সভাপতিগৰাকী জিলা সভাপতিগৰাকী ৰাজ্যিক সভাপতিগৰাকীৰ লগত দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনো কিছু হয়তো আলোচনা কৰিব। কিন্তু পৰৱৰ্তী সময়ত তেওঁ যিহেতু চাইকেল ফেক্টৰীৰ পৰা লাল গণেশলৈ এই সময়ছোৱাত যি ৰোড শ্ব' কৰিব তাৰ বাবে এই ধৰণৰ আচলতে প্ৰস্তুতি সকলোখিনি ইতিমধ্যে তুংগত কৰি তোলা হৈছে। ধন্যবাদ। সেয়া আছিল আমাৰ সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকা। প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে গৃহমন্ত্ৰীগৰাকীক আদৰিবলৈ। চাইকেল ফেক্টৰীৰ পৰা লাল গণেশলৈ এই দীৰ্ঘ পথছোৱাত তেওঁ ৰোড শ্ব' কৰিব, ৰোড শ্ব'ৰে চমক সৃষ্টি কৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও বিজুলী কলিতা মেধিৰ হৈ নিৰ্বাচনী প্ৰচাৰ অভিযানত নামিছিল, গুৱাহাটীত ৰোড শ্ব'ত অংশগ্ৰহণ কৰিছিল আৰু তাৰ পিছতে এইবাৰ গৃহমন্ত্ৰীৰ ৰোড শ্ব', যাক লৈ এতিয়া বিজেপি শিবিৰত ব্যাপক ব্যস্ততা দেখিবলৈ পোৱা হৈছে। ধুবুৰীত কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ হৈ প্ৰচাৰ চলোৱা অখিল গগৈক তীব্ৰ কটাক্ষ বদৰুদ্দিন আজমলৰ। অখিল গগৈক কটাক্ষ কৰি টুপি পিন্ধি নামাজ পঢ়াৰ বাবে সমালোচনা কৰে আজমলে, লগতে অখিল গগৈক মুছলমানৰ শত্ৰু আখ্যা দিয়ে আজমলে। আজমলৰ দুৰ্গ ধুবুৰীত নিৰ্বাচনী কুচকাৱাজ এই মুহূৰ্তত তুংগত, নিৰ্বাচনী গৰম বতাহ তুংগত। আজমলৰ ভেটিত কঁপনি তোলাৰ চেষ্টা চলাইছে কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনে। ৰকিবুল হুছেইনৰ হৈ প্ৰচাৰ অভিযানত নামিছে ৰাজ্য দলৰ সভাপতি তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈ আৰু তাকে লৈ এতিয়া নেতাসকলৰ মুখ চুপতি তুংগত উঠা পৰিলক্ষিত হৈছে। এইবাৰ অখিল গগৈক উভতি ধৰিলে বদৰুদ্দিন আজমলে, টুপি পিন্ধি নামাজ পঢ়া বিষয়টোক লৈ সমালোচনা কৰিলে। ঈদৰ নামাজ পঢ়িছিল অখিল গগৈ আৰু গৌৰৱ গগৈয়ে টুপি পিন্ধি, সেই বিষয়ত সমালোচনা কৰি অখিল গগৈক মুছলমানৰ শত্ৰু আখ্যা দিলে আজমলে। যিমান মানুহ আজি আমাৰ শালমাৰাত আছে
এইটোৰ কাৰণে এই সব পিকচাৰ মই নিজে পঠাম। ৰকিবুল চাহ হ'ব পাৰে ইলেকশ্যনৰ আগেই ইয়াৰ পৰা পলাই। আরে ভাই, হিসকলে গায়, হিসকলে যায়। রকিবুল সাহ গেছি 2000 মানুষ হয়েছে, মানে গেছি 1,00,000 মানুষ হয়েছে। তো কি হব? ইন্দিরা গান্ধী যে খানদানের সালা, আমার বয়স কম থাকলে আমিও গেলে হয় দেখার কারণে। এই বয়স তো দেখার ইচ্ছা থাকে, এটা টাইম আছে 25-30 বছর আগে হলে। আমি যে হিসাবে মেহনত করে আসো আগের পর কমসে কম 4-5 গুণা বেশি ভোটে আমি সব রিজেক্টেড মাল যান বেশি ঘুরব সিমানই মর ফায়দা। অখিল গগৈয়ে কে আপনি বিজেপি আপনি এই কোয়েশ্চনটা ঠাক করব নি কই? আজমল সাহেবে কইছে তুমি ডবল দলাল। আর অখিল গগৈর নিচিনা ফালতু মানুষ, মানে তো একজন ইজ্জতদার মানুষ না, মাতিবই না লাগে সভাপতি পালা। ওকে, রাজ্য তীব্রতর হয়েছে নির্বাচনী প্রচার অভিযান। শাসকীয় পক্ষে বিরোধীক আর বিরোধীয় শাসকীয় পক্ষক তীক্ষ্ণ বাক্যবাণীরে থকা সরকা করে নির্বাচনী প্রচার চলাইছে শাসক বিরোধী। এইবার হাগ্রামা মহিলারীক জিরণি লওয়ার আহ্বান জানালে বিধায়ক রূপজ্যোতি কুর্মীয়ে। হাগ্রামা মহিলারিয়ে জিরণি লোক, দীঘলিয়া অবসরত যাওক হাগ্রামাদা, এটা মোবাইল রেস্ট লোক লাগে, পাইলে আপনি অল্প গলাটো বসাও, ভাল মাতটো রাখক, নহলে গলা ভাঙি যাব আপনি চিঁয়ে চিঁয়ে। আর আপনি পাইলে জিরণি লোক, আর একটা লং ভ্যাকেশনের কবার গোয়া বা কবার ফুরি হোক। তীব্রতর হয়েছে তৃতীয় পর্যায়ের লোকসভা নির্বাচনের প্রচার অভিযান। দেওবারে বাক্সা জেলার বরমার সমীপবর্তী কুমারপাড়াত বিজেপির হয়ে প্রচার চলায় বিজেপির মরিয়নি সমষ্টির বিধায়ক রূপজ্যোতি কুর্মীয়ে। এক জনসভাত অংশ লৈ রূপজ্যোতি কুর্মীয়ে কয় যে বিটিআরত এতিয়া হাগ্রামা মহিলারের কথা কোনে অনুশুনে। বহুত সুযোগ পাইছিলে এই বিটিআর অঞ্চলের বড়োতে অনাবড় লোকসলের উন্নয়ন করার লগত থাকা হুঁয়ে বুয়ে একাংশ লোকে মানে ধন লুটপাট করেছিল নাকি, গাড়ি ক্রয় করেছিল নাকি, ডর ডর বিল্ডিং বানাইছিল নাকি, এই কথাবো রাইজে দেখি গেল। কথা নুশুনা হয়েছে, নমনা হয়েছে, এই কেউ তার নির্বাচন শেহতীয়াকে যদি বিটিআর চ যায় বিপিএফ একেবারে শূন্য হয়ে যাব দরে একটা পরিবেশ হল। হাগ্রামা মহিলারিয়ে বহু সুযোগ পাইছিল বিটিসিত, কিন্তু তেও সেই সুযোগের একো সৎ ব্যবহার নকরিলে। বিটিসি রাইজে এটা বুঝি পাইছে যে বিটিসিত আর তেওঁৰ গ্রহণযোগ্যতা নাই। দরং উদালগুড়ি সমষ্টির বিপিএফে জয় করব বলে হাগ্রামায় করেছে দাবি। তার প্রত্যুত্তরতে হাগ্রামা মহিলারিক বর্তমান জিরণির প্রয়োজন বলে গোয়ালে ফুড়বলে যাবলে পরামর্শ দিলে রূপজ্যোতি কুর্মীয়ে, অন্যথা দীঘলিয়া তীর্থভ্রমণ করবলেও পরামর্শ। হাগ্রামার মহিলাদের ডাঙরিয়া ইয়াত তেখেতে পাইলে বহুত দিন আসলে, এটা পাইলে রেস্ট লোক লাগে, আর রেস্ট লই পেলে কবার ফুড়ব যাব লাগে, তীর্থভ্রমণ বা কবার জিরণি লব যাব লাগে, এটা লং মানে ভেকেশনত যাব লাগে, মানে সেইটাই পরামর্শ আগবাওঁ। কারণ বিপিএফও এটা ইয়াত কাম নাই নোহা হয়েছে, কারণ উচ্ছেদ করেছে, আজি বিটিআরের পর উচ্ছেদ করলে, বিধায়ক কেউটা বিধায়কের সিটের পর উচ্ছেদ করলে, সাংসদীয় মানে সিটের পর উচ্ছেদ করলে, আর কি উচ্ছেদ হব, সেখানে পাইলে ইপিনে হাগ্রামা মহিলারির আত্মবিশ্বাস তুঙ্গত আছে। দরং উদালগুড়িয়ে নহয়, কোকরাঝার সমষ্টিটো হেনু বিজয়ী হব বিপিএফ দল, মাত্র ফলাফল ঘোষণাহে বাকি বলে দাবি হাগ্রামার। আমি জিকিছো দরং উদালগুড়ির, সেখানে বিজেপি বা কংগ্রেস মুঠতে ফার্স্ট পজিশন তো আমি বিপিএফ, বিপিএফ ভালকে জিকিছে, ভাল ডিফারেন্সত জিকিছে। আমার কোকরাঝার লোকসভাত কোনো দল নাই, ইউপিপিএল আছে, কিন্তু ইউপিপিএলে আমার লগত কম্পেয়ার করব পারা, যুঁজ দিব পারা দল নহয় আজির দিন। বিজেপি ভোটারে ইউপিপিএলক ভোট নিদে কোকরাঝার লোকসভাত, যাকালিও ইউপিপিএল ভোটারে বিজেপিক ভোট দেওয়া নাই দরং উদালগুড়ি, এই ভিতরভাবে আমার নামগুলোতে দিছে। এই কোকরাঝার লোকসভাতেও এনেকা হব। হাগ্রামার দাবি, কোকরাঝারত ইউপিপিএলের কোনো ফ্যাক্টরে নহয়, বিজেপি প্রার্থী থাকা হলে প্রতিদ্বন্দ্বিতা হলহেতেন। দরং উদালগুড়ি লোকসভা সমষ্টিত ইউপিপিএলে বিজেপিক ভোট দিয়া নাই, একদরে কোকরাঝারত বিজেপিয়ে ইউপিপিএলক ভোট নিদিয়ে, বিজেপির সকলো ভোট বিপিএফে পাব বলে দাবি হাগ্রামার। মুসলপুরের পৰা মনোহর রাজবংশী, রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। ভ
ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। তৃতীয় পর্যায়ের নির্বাচনের পূর্বে মুখ্যমন্ত্রীর ধারাবাহিক নির্বাচনী প্রচার আজি চারিখনক নির্বাচনী প্রচার সভাত ভাগ লব মুখ্যমন্ত্রী। সরুপেটা আর বরক্ষেত্রীত ফণীভূষণ চৌধুরীর হয়ে নির্বাচনী প্রচার চলার লগতে হাজু আর মালিগাঁও ভাগ লব বিজুলী কলিতা মেধির হয়ে নির্বাচনী সভাত। প্রধানমন্ত্রী নরেন্দ্র মোদীর এক্সক্লুসিভ সাক্ষাৎকার, নিউজ এইটিনের গ্রুপ এডিটর ইন চিফ রাহুল যোশীর সঙ্গে সাক্ষাৎকার প্রধানমন্ত্রী নরেন্দ্র মোদীর। সাক্ষাৎকার প্রধানমন্ত্রী নরেন্দ্র মোদীয় প্রকাশ করলে বহুকেট গুরুত্বপূর্ণ তথ্য, বিভিন্ন বিষয়ত মোদিয়ে মুক্তিক ব্যক্ত করে নিজের মত। দেশের সমস্যার জন্মদাতা কংগ্রেস, আরবান নকশালর চিন্তাধারার প্রতিফলন হয়েছে কংগ্রেসের ইস্তাহারত। আর নির্বাচনের পূর্বে ন্যাশনেল নেটওয়ার্কত প্রধানমন্ত্রী নরেন্দ্র মোদীর প্রথমতো সাক্ষাৎকার, নেটওয়ার্ক 18 হয়ে এই সাক্ষাৎকার গ্রহণ করে গ্রুপ এডিটর ইন চিফ রাহুল যোশীয়ে। আজি নিশা 9 বজাত আপনার আগবাই হব এঘণ্টারও অধিক এই সাক্ষাৎকার। কংগ্রেসের উত্তরাধিকার, কর আর সমাজ অর্থনৈতিক জরিপক লৈ সাক্ষাৎকার প্রধানমন্ত্রী কি কলে, এই প্যাকেজ আগবাই, এই প্রতিবেদন আগবাই এই মুহূর্তে বাতরিপর বিদায় লো। নমস্কার। सैम पिट्रोडा जी ने जो है इनहेरिटेंस टैक्स की बात की, जो हम लोगों की जमा पूंजी है, जब हम अपने लोग पूरा बचाते हैं अपने फैमिली के लिए, जब हम उसको अपने आने वाली जनरेशन को देंगे तो उस पर भी टैक्स लगेगा और ये टैक्स बहुत बड़ा टैक्स हो सकता है। तो क्या आप कहेंगे कि बीजेपी अगर आएगी तो इस टैक्स को कभी नहीं लागू करेगी? भारतीय जनता पार्टी क्या करेगी, हमारे मैनिफेस्टो में साफ हमने लिख करके लाए हुए। अब उन्होंने कहीं सगुफा छोड़ दिया तो मैं भी वो झंडा लेके घूमूंगा, ये सवाल आपके मन में कैसे आ जाता है? भारतीय जनता पार्टी की विचारधारा साफ है जी, हम अपनी विचारधारा के आधार पर कार्यक्रमों को लेकर के, मैनिफेस्टो को लेकर के देश के सामने जाते हैं। कृपा करके ऐसे महासभा के विचारों को हम पर मत थोपिए भाई। मोदी जी, राहुल गांधी ने एक बात और कही है, वो कहते हैं कि जब वो सरकार अगर उनकी आएगी तो वो एक नेशनल एक्सरे कराएंगे। इसी से जुड़ा सवाल है, इसीलिए मैं पूछना चाह रहा हूँ, एक नेशनल एक्सरे कराएंगे, बात सिर्फ कास्ट सेंसस की नहीं है जो कि वो करते आए हैं, उस पर भी मैं आपका मत जानना चाहूँगा, मगर बात वो कहते हैं इससे आगे है, बात कास्ट की नहीं, बात जस्टिस की है। और वो कहते हैं कि हम जो है एक सोशियो इकोनॉमिक सर्वे लाएंगे, एक इंस्टीट्यूशनल सर्वे लाएंगे और उसमें देखेंगे कि किसके पास किस जाति और किस उस वर्ग के पास क्या है, कितना धन है, कितनी इंस्टीट्यूशंस में भागीदारी है और उसके बेसिस पर हम इस पूरे सिस्टम को रीडिस्ट्रीब्यूट करेंगे, इसको आप कैसे देखते हैं? सबसे पहले तो इस देश में जो लोग अपने आप को राजनीति के एक्सपर्ट मानते हैं, जो लोग देश के उतार चढ़ाव को बड़ी बारीकी से अध्ययन करते हैं, सबसे पहले उनका दायित्व है कि वो ऐसे लोगों को पूछे कि जिस परिस्थितियों का वर्णन आप कर रहे हो अगर ये सही है तो 50-60-65 साल तो आपने राज किया भाई, ये मुसीबत के जो जन्मदाता आप हो और आपने अब तक की ये बर्बादी लाई क्यों, पहले उनका जवाब मांगो भाई, नंबर वन। नंबर टू, एक्सरे का मतलब क्या है जी? मतलब हर परिवार में जाना, घर घर छापा मारना, अगर किसी अनाज के डिब्बे में किसी महिला ने अपने गहने छपा के रखे हैं उसको भी एक्सरे किया जाएगा, उनके गहने ले लिए जाएंगे, जमीनों का हिसाब किताब किया जाएगा और फिर उसको रिडिस्ट्रीब्यूट करेंगे। ये दुनिया में एक माओवादी विचार ने सब किया हुआ है, दुनिया बर्बाद हो चुकी है। ये पूरी तरह अर्बन नक्सल उस सोच का सीधा सीधा प्रगटीकरण है और इसलिए मैनिफेस्टो आने के 10 दिन तक बाद भी ये जो जमात आए दिन लिखापट्टी करती है ना, वो चुप रही, उनके प्रोटेक्शन में चुप रही है। तब मिलके मेरी जिम्मेवारी बन जाती है कि देश को
जगाना कि भाई देखिए आपको लूटने की ये तरकीब हो रही है। और दूसरा पार्ट है डॉक्टर मनमोहन सिंह जी वगैरह, उन्होंने हर बार कहा है कि भाई जो भी संपत्ति होगी इस पर पहला अधिकार किसका होगा, तो हिसाब किताब बहुत साफ है वो क्या करना चाहते हैं। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। বাতৰি আগবঢ়ায়।